ছাত্ৰছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম যে ফাইনেলি 2024 বৰ্ষত যিসকল ছাত্ৰছাত্ৰীয়ে এইচএছ অৰ্থাৎ ক্লাছ 12ৰ এক্সাম দিছিলে আৰু প্ৰজ্ঞান ভাৰতী স্কুটিৰ মেৰিট লিষ্টৰ বাবে অপেক্ষা কৰি আছিলে, ফাইনেলি মেৰিট লিষ্টখন প্ৰকাশ পালে। সেই মেৰিট লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব নিজৰ হাতত থকা মোবাইলৰ জৰিয়তে আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ষ্টেপ ষ্টেপ বাই দেখুৱাই দিম। সেইবাবে তোমালোকে ভিডিঅ'টো স্কিপ নকৰি হেকলৈ চাই থাকিবা, বহুত ইম্পৰ্টেণ্ট হ'ব। প্ৰথমে তোমালোকে চাব পাইছা এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিব পাৰিবা। তাৰপিছত প্ৰথমে তোমালোকে চাব পাৰা কি বুলি লিখা আছে, লিষ্ট অফ বয়জ এণ্ড গাৰ্ল ষ্টুডেণ্ট হু চেক্ৰেড 75 মাৰ্কছ এণ্ড 60 মাৰ্কছ ৰেছপেক্টিভলি ইন এইচ এছ এক্সামিনেশ্যন এণ্ড আৰ এলিজিবল ফৰ ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড 2024-25। তাৰপিছত তোমালোকে চাব পাইছা যে ইয়াত চাব পাইছা টাইটেল, চাইজ আৰু ডিটেইল। তাৰপিছত তোমালোকে চাব পাইছা বইজ আৰ্টছ PDF, বইজ কমাৰ্চ PDF, বইজ ছায়েন্স PDF, বইজ ভকেশ্যনেল PDF, গাৰ্লছ আৰ্টছ PDF, গাৰ্লছ কমাৰ্চ PDF, গাৰ্লছ ছায়েন্স PDF, গাৰ্লছ ভকেশ্যনেল PDF। এইধৰণৰ তোমালোকে পাই যাবা। তাৰপিছত তোমালোকে এতিয়া ডাউনলোড কৰিব কেনেকৈ, ডাউনলোড কৰিবলৈ তোমালোকে ইয়াত চাব পাইছা ডিটেইলছ এই অপশ্যনটো আছে যে তোমালোকে এই ডিটেইল অপশ্যনটো ৰঙাকৈ PDFৰ চিম্বলটো চাব পাইছে, এই অপশ্যনটো তোমালোকে ক্লিক কৰি দিলে ডাউনলোড কৰিব পাৰিবা। মই এটা তোমালোকে ডাউনলোড কৰি পেলাই দেখাইছোঁ। তোমালোকে যোনটো হয় সেইটোৰ পোনে তোমালোকে যদি আৰ্টছ হয় যোনটো হয় মানে সেইটোৰ পোনে তোমালোকে PDFত ক্লিক কৰিব। মই এটা তোমালোকে ডাউনলোড কৰি দেখাই আছোঁ। মই এই বইজ আৰ্টছ PDFটো মই তোমালোকক ডাউনলোড কৰি দেখাই আছোঁ, মানে এই ৰঙা PDF লগটোক মই ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিলে তোমালোকক এইদৰে ডাউনলোড হৈ আহি যাব। তোমালোকে চাব পাইছে এনেকুৱা, মানে ডাউনলোড কৰাৰ প্ৰচেছটো চবৰে মোবাইলত বেলেগ বেলেগ হয়। মোৰতো এনেকুৱা ধৰণৰ আহিছে, তোমালোকৰতো বেলেগো আহিব পাৰে। তাৰপিছত মই মানে এতিয়া অ'পেন কৰি দেখাওঁ। অ'পেন কৰিলে তোমালোকে চাব পৰা এনেধৰণে আহি যাব। তোমালোকে চাব পৰা ইয়াত তোমালোকৰ প্ৰথমে তোমালোকৰ ইয়াত চিৰিয়েল নম্বৰ থাকিব, ডিষ্ট্ৰিক্ট ক'ড থাকিব, ডিষ্ট্ৰিক্ট নেম থাকিব, আৰু তোমালোকৰ নেম এণ্ড এড্ৰেছ অফ দ্য ইনষ্টিটিউশ্যন থাকিব। তাৰপিছত নেম অফ দ্য কেণ্ডিডেটৰ মানে ষ্টুডেণ্টৰ নাম থাকিব, তেওঁৰ দেউতাকৰ নাম থাকিব, তেওঁৰ ৰোল নাম্বাৰ আৰু লগতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব, আৰু ৰেজিষ্ট্ৰেশ্যন ছিজনটো থাকিব কোনটো ছিজনত আছিলে, আৰু টোটেল মাৰ্কটো কিমান আৰু পাৰ্চেণ্টেজটো কিমান পাইছে, আৰু তেওঁৰ কণ্টেক্ট নম্বৰটো থাকিব। এইদৰে তোমালোকৰ মেৰিট লিষ্টখন থাকে। অতি সহজে তোমালোকে এইদৰে মোবাইলৰ পৰা চেক কৰিব পাৰা। এই ভিডিঅ'টো যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিবা। আৰু তোমালোকে যদি এতিয়া ভিডিঅ'টো চাই গম পালা কেনেকৈ মেৰিট লিষ্টটো চেক কৰিব পাৰিবা, আশা কৰিছোঁ তোমালোকে বুজিও পাইছা। আৰু এতিয়ালৈ যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা, কিয়নো স্কুটি ৰিলেটেড আপডেট মোৰ এই চেনেলত তোমালোকে পায়ে থাকিবা। সেইবাবে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিবা। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'লৈ, তেতিয়ালৈ ধন্যবাদ।